বস্তাৰ ভিতৰত থকা মৃতদেহটোৰ পৰিচয় উদ্ধাৰ হৈছে আৰু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে নগাঁৱৰ জুৰিয়াৰ ইমদাদুর ৰহমান সেই যুৱকজনৰ পৰিচয় উদ্ধাৰ হৈছে আৰু সেই যুৱকজনে দীৰ্ঘ দিন ধৰি গুৱাহাটী মহানগৰীত নিজকে তৃতীয় লিংগৰ বুলি পৰিচয় দি ইয়াত তেওঁ বাস কৰি আছিলে আৰু নিজৰ প্ৰকৃত পৰিচয়টো লুকুৱাই তেওঁ তৃতীয় লিংগৰ বুলি নিজকে পৰিচয় দি হয়তো সহজ ধন ঘটাৰ পথত তেওঁ নামি পৰিছিলে আৰু কালি যেতিয়া মৃতদেহটো উদ্ধাৰ হৈছিল যেতিয়া বস্তাটো খোলা হৈছিলে সেই সময়ত দেখা পোৱা গৈছিল যে সেই মৃতদেহটোৰ শৰীৰত তেওঁ যি পোছাক পৰিধান কৰি আছিলে এটা জিন্স পৰিধান কৰি আছিলে আৰু ওপৰৰ অংশত তেওঁ মহিলাৰ পোছাক পৰিধান কৰি আছিলে এটা নাইটি পৰিধান কৰি আছিলে ৰঙা কলা বৰণৰ নাইটি পৰিধান কৰি আছিলে আৰু তেতিয়াই আৰক্ষীয়ে সন্দেহ কৰিছিলে যে সেয়া তৃতীয় লিংগৰ হয়তো লোক হ'ব পাৰে আৰু তেওঁক হয়তো কোনোবাই এইধৰণে হত্যা কৰি পেলাই থৈ গৈছে আগতে যে মহিমা কৈছে মহিমা হিৰ্জটো তাৰ লগত আছিলে পিছত তাৰ পৰা গুচি গৈছে যে মহিমা যে চেলা বনাইছে মহিমাৰ চেলা কেইটা তাক মাৰিছে কিচি কিচি বোলে মাৰিছে গ গুৱাহাটীত আহিছিলে আজি আহিছো যে পিছত কালি ৰাতি ফোন কৰিছে ফোন দিয়ে টাইমত বহি আছিলো তেতিয়া ফোন কৰিছে কালি কালি সন্ধিয়া ফোন মাৰিছে ঘৰত আমাৰ তাত যে মানুহ এটা আছিলে মানুহজনে ফটো পঠাইছে বাবা ফটো দেখি পেলাই পিছত মই কৈছো কোনোবা দেখা পিছত কান্দিছো ইয়াত থানাত ফোন কৰিছো ৰজি এইকেইটা সিহঁতৰ লগৰ হয় ৰজি আছে ৰাধা মোৰ কোন নাম কি কোৱা মহিমাৰ চেলা কেইটা ইয়াত গুৱাহাটীতে থাকে কেতিয়া মাৰিছে চেলা কেইটাৰ নামটো আমি নাজানো আমি একো গম নাপাওঁ ই কাপোৰ চাপোৰ লৈ আহিছে মই পইচা ঋণ কৰি পেলাই পইচা দিছিলো ঘৰত থাকিলে আমাৰ কাপোৰে পিন্ধে ল'ৰাৰ কাপোৰ সিহঁতৰ লগত আহিলে মানে এইটো কাপোৰ গুৱাহাটী সি নগাঁৱৰ পৰা অকলে আহিছে মিছা কথা কৈ পেলাই আহিছে যেন মই কেৰেলা গৈ আছো তাৰ মায়েতো ভাবি আছে যে কেৰেলাই গৈছে আজি ধৰক না একমাহমান হ'ব একমাহ ওপৰত হ'ব সি ঘৰৰ পৰা আহিছে কৈ আহিছে যেন কেৰেলা গৈ আছে এতিয়া আহি পেলাই যে কাৰ লগত লগ হৈছে সেইটো ক'ব নোৱাৰো ৰাধা আৰু এতিয়া সিহঁতে বোলে চিনি পায় তাৰ মায়ে চিনি পায় ৰাধা মহিমা আৰু ৰজি ৰজি বোলে নগাঁৱত থাকে আৰু ৰাধা বোলে হেৰিত থাকে জকলাবান্ধা আৰু মহিমা থাকে গুৱাহাটীত আগত আছিলে এতিয়া বাক বাক হৈছে নেকি সেইটোও ক'ব নোৱাৰো সেইটো আমিতো ক'ব নোৱাৰো সি মায়ে তাৰ মায়ে কৈ আছে যেন সন্দেহ এয়া ৰাধা বুলি কয় যে সি আৰু এয়া মহিমা বোলে এই দুজনৰ সন্দেহ হয়